18 অগষ্টৰ নিখানো বজালৰ বৃদ্ধি কৰা হৈছে আবেদনৰ সময়সীমা অনলাইন যোগে আবেদন কৰিব লাগিব পৰীক্ষাৰ্থীয়ে জাননী যোগে সেবাই প্ৰকাশ কৰিলে কথা মূল্যাংকন পদ্ধতিৰে ঘোষিত ফলাফলত অসন্তুষ্ট পৰীক্ষাৰ্থীয়ে বহিব পাৰিব বিশেষ পৰীক্ষাত পুনৰবাৰ জনাইছো হাইস্কুল শিক্ষান্ত আৰু হাই মাদ্ৰাছাৰ বিশেষ পৰীক্ষাৰ বাবে আবেদনৰ সময়সীমা ইতিমধ্যে কৰা হৈছে বৃদ্ধি 18 অগষ্টৰ নিশা 9 বজালৈকে বৃদ্ধি কৰা হৈছে আবেদনৰ সময়সীমা অনলাইন যোগে আবেদন কৰিব লাগিব পৰীক্ষাৰ্থীয়ে জাননী যোগে সেবাই প্ৰকাশ কৰিছে এই কথা মূল্যাংকন পদ্ধতিৰে ঘোষিত ফলাফল অসন্তুষ্ট পৰীক্ষাৰ্থীয়ে বহিব পাৰিব বিশেষ পৰীক্ষাত